মোৰ ফালৰ পৰা সমূহ অসমবাসী ৰাইজলৈ লক্ষ্মী পূজাৰ বহু বহু হিয়া ভৰা শুভকামনা জ্ঞাপন কৰিলোঁ। লক্ষ্মী আয়ে সকলোৰে যেন মংগল কামনা কৰি ধন সম্পত্তি সকলোখিনিতে সুখ কঢ়িয়াই আনে, সকলোখিনি মনৰ আশা পূৰণ কৰে। এয়া আজি আমাৰ লক্ষ্মী পূজা বুলি কি জানো কি নাজানো নাজানো আৰু সৰুকৈ অকণমান নিয়ম কৰিছোঁ। আমি নিয়ম গোসাঁই ঘৰত কৰিছোঁ যিহেতু আমাৰ মেইন থাপনা ভাগ আছে, এয়া আমাৰ মেইন থাপনা। আমি মেইন থাপনা ভাগৰ পৰা অকণমান দূৰত আমি লক্ষ্মী পূজা প্ৰত্যেকবাৰে এনেদৰেই নিয়ম কৰোঁ। এয়া লক্ষ্মীৰ মাৰ ফটো ৰেডি কৰি চব ইয়াৰ এয়া ঘটিত ঘটত চাউল ৰাখিছোঁ, আম থালি দালি এয়া ৰাখিছোঁ, পইচা হালধি এইটো এটা বিশেষ কাৰণত ৰাখিছোঁ আপোনালোকক দেখুৱাম বাৰু, এয়া চিৰা ৰাখিছোঁ আৰু এয়া মগু শৰাইৰ কাৰণে সমস্ত বস্তু ৰাখিছোঁ আৰু এয়া লক্ষ্মীমাৰ পূজাৰ কাৰণে এয়া যোগাৰ কৰি ৰাখিছোঁ। এয়া লক্ষ্মীমাৰ প্ৰিয় ফুল শংখ আৰু এইখিনি মই গোসাঁইঘৰ ৰাখিবৰ কাৰণে কিবাকিবি ৰাখিছোঁ। এয়া হালধিৰ ঠাৰি থকা হালধি মই আৰু কৰি বান্ধি ৰাখিছোঁ, এইখিনি থাকিব আৰু এইখিনি অলপ পাছত লক্ষ্মী চৰিত্ৰ পাঠ কৰাৰ পাছত নি মই লকাৰত ৰাখিম। আপোনালোকে বাৰু এনেকুৱা কৰেনে? আৰু এইপিনে চাকি গছি ৰখাৰে ৰাখি থৈছোঁ এয়া পানী। আৰু লক্ষ্মী মাক প্ৰতিষ্ঠা কৰিবৰ কাৰণে মই আটা আৰু আটা নহয় দে চৰি পিঠাগুড়ি আৰু আজি ৰংগুলী আঁকিবৰ কাৰণে বা আলপনা আঁকিবৰ কাৰণে বেলেগ ৰং ব্যৱহাৰ কৰিব নাপায় বুলি কোৱা শুনো, নাজানো, বহুতে কৰে বহুতে নকৰে, আমি নকৰোঁ। সেইকাৰণে মই ঘৰত থকা পিঠাগুড়িৰে লক্ষ্মীমাৰ প্ৰতিষ্ঠাৰ কাৰণে এইখিনি ৰেডি কৰি ৰাখিছিলোঁ আৰু তাত অকণমান মোৰ চাউল লক্ষ্মীমাৰ যিহেতু ধন সম্পত্তিৰে দেৱী মোৰ চাউল আছিলে কালাৰ কৰি থোৱা আৰু সেই চাউলখিনিও কেইদিনমান তলত ছটিয়াই দিছোঁ। এনেদৰে পূজা ভাগৰ কাৰণে আয়োজন কৰিছোঁ আৰু কেনেকৈ কি কৰোঁ দেখোন চাই থাকিব। পূজাৰ কাৰণে মই এটা সৰু কৃতি প্ৰত্যেকবাৰে পূৰ্বপুৰুষৰ পৰাই দেখি আহিছোঁ, ঘৰৰ পৰাই দেখি আহিছোঁ। মায়ে কৰে, আগতে মাক আইতাই শিকাইছিলে আৰু মায়ে মোক শিকাইছিলে, সেয়ে কি কৰোঁ গম পায়। আপোনালোকে বাৰু কৰে নকৰে জান ক'বচোন। এয়া দুবৰি, এয়া দুবৰি আৰু এয়া হ'ল পইচা। আপোনালোকে 51 টকা, 11 টকা, 100 টকা বা 21 টকাও ল'ব পাৰে। আৰু এয়া লৈছোঁ হালধি, অকণমান কেঁচা হালধি লৈছোঁ, হালধি গুড়াও ল'ব পাৰে আৰু ৰূপৰ যদি পইচা থাকে ৰূপৰ পইচা ল'ব লাগে। আৰু এইখিনি মই এতিয়া কি কৰিম, এই চাদৰৰ আঁচলত বান্ধি ৰাখিম। এয়া মই দুপৰি ৰাখিছোঁ চাদৰৰ আঁচলত, এয়া মই হালধিকণ ৰাখিছোঁ আৰু এয়া মই 51 টকাটো ইয়াত বান্ধি ৰাখিম। আৰু পূজা যিমান দেৰি চলি থাকিব, পূজা চলি শেষ নোহোৱালৈকে মই এইখিনি এনেদৰে চাদৰৰ আগত বান্ধি থৈ দিম, কাৰণ মোৰ ৰূপৰ পইচাটো নাই কাৰণে মই দিয়া নাই, মই এইখিনিয়ে ৰাখিছোঁ। আপোনালোকেও এনেদৰে কৰিবচোন, খুব ভাল ফল পাব। পূজাৰ নিয়ম আমি গোসাঁই ঘৰত কৰিছোঁ আৰু তথাপিও কিন্তু আমি আমাৰ মুখ্য দুৱাৰখনৰ সন্মুখত প্ৰতি বছৰে এনেদৰে আলপনা আঁকো আৰু স্বস্তিক চিহ্ন আঁকো আৰু তুলসীৰ তলতো স্বস্তিক চিহ্ন আঁকো। আমি ভাবোঁ যে আঁকিব লাগে বুলি আমি জানো আৰু আগৰ পৰাই আঁকি আহিছোঁ। তেনেদৰে কালাৰেৰে আমি স্বস্তিক চিহ্ন আৰু ৰংগুলী অকণমান আঁকি তাত এগছ চাকি জ্বলাই ৰাখিছোঁ আৰু মুখ্য দুৱাৰখনৰ সন্মুখত হালধীয়া ফুলৰ মালা আৰু আম পাতৰ মালাও আঁৰিছোঁ। আপোনালোকে কৰেনে বাৰু এনেকুৱা জনাবলৈ কিন্তু নাপাহৰিব দেই, আমি কিন্তু কৰোঁ। আমাৰ পূজাৰ সকলো কাম লক্ষী চৰিত্ৰ পাঠ দেউতাই কৰিলে, আমি শুনিলোঁ বহি পেলাই, লগতে আৰাধনাও কৰিলোঁ। তেনেদৰে আমাৰ কামখিনি আৰম্ভ কৰি আমি লক্ষী পূজাটো পালন কৰিছোঁ। যি সন্ধ্যা পহৰ সেইটো অতি শুদ্ধমতি লক্ষ্মীনাৰায়ণ অনুতুষ্ট অয়তাৰ প্ৰতি তাৰ গৃহে কোনো কালে বিঘিনি নহয় পুত্ৰ ভাৰ্যা সবে সদা সন্তোষে বঞ্চয় স্বৰ্গতে ধৌলা বহুতি কি মাহে লক্ষ্মী নাৰায়ণী মাহে দুৰ্মাচাৰ সাপে জগৎপুজ তিলক জননী ভৱানী হৰিপ্ৰিয়া মহাবিষ্ণু মায়া অভয়া দৰদায়ী কমল আলয়া সৰ্বজ্ঞ জ্ঞানদা ভেদেৱী তিলক বন্দিতা সৰ্বাশুভ নিবা নিবাৰণী তিলক পূজিতা সর্বস্পদ অপরাধ প্রেমা করি তুমি দয়া ইল হরি মুক রেখা করি শরণে রাম মুক রেখা করি শরণে
শ্রীমন্ত শঙ্কর হরি ভকত জন জন কল্প তোরো তাহাত বিনাই নাই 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 আমার পরম গুরু রাম আমার পরম গুরু কৃষ্ণ কৃষ্ণ ও হরি ও রাম নমো নমো নারায়ণ প্রসন্ন হয়ে প্রহি করি তোমার নিধান এখন আমি অপিনি বেকর করে দিব কারণ পারি নাই প্রভু জীব হয় আজি লক্ষ্মীশ্রী পূজা রূপী ভুলি ভাবি মনতে নৈক বিদ্যা আগবাই ধূপ দীপ প্রজ্বলন করে ঘরের সমস্ত জনে আই প্রভু ভগবন্ত শ্রী শ্রীনাথকে জানালো আর লক্ষ্মী চৈত্য পাঠ করা হল পাঞ্চালি পাঠ করা হল পাঠ করবলে যাতে যে আমার অজান্তে ভুল ভাটি শঙ্কা নিশ্চিত ভৌতিক সর্বদুখ মোচন করে প্রাঙ্গ সুমঙ্গল প্রকাশ করে আমার গৃহের মধ্যে যে এটি প্রাণী সে সমস্ত প্রাণী প্রতিপূর্ণ হোক আর এয়া লক্ষ্মী পূজা প্রসাদ এয়া প্রধানকি চিরা ঘিউ গাখির নাইকল মৌ আর এয়া পাতি চেপ্তা বনাইছিল চেনিও দিয়া আছে এয়া পাতি চেপ্তা বনাইছিল মার কারণে মায়ের অঞ্চল শরাই আগবাব কারণে এয়া ইডলি সুজির ইডলি তারপর এয়া ফল কল আপেল এয়া কেঁচা মিঠাই বনাইছিল মার কারণে এয়া আমার আজি এয়া আমি কেটায় খাবর কারণে রেডি করে আছো আর বাকি আলহী